গুড মৰ্ণিং সকলোকে মোৰ পেজ আৰু চেনেলটোলৈ স্বাগতম। এই চিনেমাটো বহি গ'ল একেবাৰে। এতিয়া টাইম হৈছে 6:50। তাৰপিছত যোৱাকালিতো ৰাম মন্দিৰ চোৱা নহ'লেই, আজি মানুহবোৰে ৰাম মন্দিৰ চাব, মইতো চাবলৈ নাপাওঁ বাৰু, মোৰে কপাল বেয়া বুলি ক'ব লাগিব। ভগৱানে চাগে মোক এইবাৰ ক'লে তই আহিহে যা আৰু, পিছত আকৌ আহিবি। তাৰপিছত আৰিয়া উঠাই গাটো ধুৱাই দিলোঁ, তাইক লৈ যাম বুলি কৈছে জানো, পাৰে নোৱাৰে, মই নগ'লেতো তাই নাযায়, শুই আছে এতিয়া, শুই লওক। গাটো ধুৱাই দিছোঁ কিয়, মন্দিৰ যাব ন, আৰু তাতে মোৰ লগতে আছে, শুই আছে, সেইটো কাৰণে মনটোও ভাল নালাগে, ভগৱানে ইমানখিনি তাইক চাব আৰু। তাৰপিছত ঠাই বিশেষে মানে আমি সোনকালে ওলাব লগা হৈছে, কালি বাছখনৰ কিবা এটা প্ৰব্লেম হ'ল মানে, সেইটো কাৰণে বাছখনৰ ষ্টাৰ্টটো খুব কম চলিছিলে, 2 নম্বৰ গিয়াৰটো, সেইটো কাৰণে এতিয়া অকণমান খেলি মেলি হৈ গৈছে, এদিন বেছি হৈ গ'ল, সেইকাৰণে সোনকালে ওলাবই লাগিব, তেতিয়াহে হ'ব মানে। চবৰে কিবা এটা নহয় কিবা এটা হৈ আছে, মানুহজনৰো হৈছে ডিঙি প্ৰব্লেম, ঠাণ্ডা পানী গাল খোৱা, গা ধুই আছে, এইযোৰ দেখিছে মানুহজনে কালি আনিছে, চইচ ধুনীয়া, এইযোৰ 100 টকা লৈছে বোলে, ইয়াৰ বস্তুবোৰ ধুনীয়া বুলিয়ে ক'ব লাগিব, অমৃত সৰৰ ফুলিবোৰ ইমান বেকাৰ, এইবোৰ ফুলি যেতিয়া দাম দিলেও বেয়া নালাগে ন, ইমান ধুনীয়া, ভাল লাগিছেনে বাৰু। গৰম যে, মই সেইকাৰণে হাত কটা পিন্ধি লৈছোঁ, আৰু ইয়াক পিছত দেখাম বাৰু দেই। এইফালে কুৰ্তা জিন্স পিন্ধি লৈছে, ৰাম মন্দিৰ যাব যে, মই যাব নোৱাৰিলে কি হ'ল, আশীৰ্বাদ ল'ব আৰু, সদায় ৱাইফে কৰিব লাগে নি ন, হাজবেণ্ডেও কৰিব লাগে, কৰক আজি। হোটেল এৰিলোঁ, পৰিৱেশটো দেখাই দিছোঁ, এতিয়া লাগেজবোৰ আনি আছে, আমাৰ বাছখন এতিয়া সেইফালে আনিব নোৱাৰে, আমাৰ আৰিয়া মানুহ উঠি গ'ল, এইটো কালি জেঠাইকে দিয়া কাপোৰ, ধুই মেলি পিন্ধাই আনিছোঁ। সাতটা বজাত ষ্টাৰ্ট কৰা কথা আছিলে, 8:30 হৈ গ'ল। ৰাম মন্দিৰ সেইফালে যায়, সেইফালে আমি 3টা প্ৰাণীহে থাকিলোঁ, বাকী চব গ'ল, কি আছে এতিয়া, মানে ডিঙি বিষ হৈছে ন, কাপোৰ মাৰি ৰ'দ পোৱা নাই, সেই গিলিবই পৰা নাই, মানুহবোৰ অহাই নাই, ৰাস্তা বেয়া হৈ গৈছে, এনেকুৱা ধূলি, মই কোনো ফেচিলিটি নাই ইয়াত, মানুহ আকৌ আজি হেৰাইছে, কেনেকুৱা প্ৰখৰ ৰ'দ, ৰিক্সা চিক্সা একো নাই, ইমান প্ৰখৰটোত মানুহ মৰিব জানেনে, যেনেকৈ দেখুৱাই তেনেকৈ নহয়, কিন্তু মোৰ মানে একেবাৰে গাটো বেয়া, মোৰতো ঘূৰাই ঘূৰাই আছে, আৰু চকুকেইটা যে মেলিবই পৰা নাই, আজি কেতিয়ানো লক্ষ্ণৌৰ পৰা বিহাৰ UP পালোহি মানে গমেই নাপাওঁ, চকুৰ মেলে মেলি থাকিব পৰা নাই, আৰু এতিয়া কথা ক'বলৈ ইমান দিগদাৰ হৈছে নহয়, এই ছাইডটো মানে ইমান বিষ হৈছে, কিমান টেবলেট খাওঁ আজি, বহুত টেবলেট খাইছোঁ, উফ। ৰাম মন্দিৰ চাবলৈ গৈ মানুহবোৰৰ অৱস্থা বহুত বেয়া হ'ল, ভালেই হ'ল ভগৱানে মোক যাবলৈ নিদিলে, নহ'লে আৰিয়া মই আধা মৰা হৈ আহিব লগা হ'লহেঁতেন, একো ফেচিলিটি নাই বোলে, ইমান দূৰ যাব লাগে, মোবাইলটো নিব নোৱাৰে বুলি ক'লে চবেই নাই নিয়া, সেইকাৰণে প্ৰব্লেম হৈ গ'ল, কিন্তু মোবাইল নিব দিয়ে বোলে, ইমান অকণমানি গলি, ইমান লেতেৰা, এইচেনে গৰম পানী লৈ গাগল কৰি থাকিব লগা হৈছে, এতিয়া আমি বাৰাণসীত আছিলোঁহি, উফ, মানে কেতিয়া ঘৰ পৰা লাগিছে আৰু দেই, বেমাৰটো দেখি কিমান বেগ কঢ়িয়া ফুৰিম আৰু, এইফালে আৰিয়া ইয়াত ভাত দালি অকণমান পাবলৈ নাই, আজি দিনটো এনেকৈয়ে গ'ল আৰু, মোৰ যে আজি দিনটো বহুত বেয়া কথা লাগিছে আৰু, অকল শুই আহোঁতেই গ'ল বাছখনত, আৰিয়াও শুই আছে, ময়ো শুই আছোঁ, টেবলেট খাইছোঁ, মানে গাগলৰ প্ৰব্লেম অলপ আছেই,
মানে মানে বিষ নহয় এইবোৰ, এইবোৰ গোটেইখিনি বিষ। ঠিক আছে দিয়ক, আজিলৈ ৰাখিছোঁ। সদায় গুৱাহাটী অকণ ভগৱানে সকলো মংগল কৰক, সকলো সদায় ভালে থাকক। গুড নাইট।